নমস্কাৰ মহিলাসকলৰ এনেকুৱা ছটা জাগা আছে যি জেগাত চলে মহিলাসকলে মিলনত আনন্দ লাভ কৰে আৰু পত্নীসকলক মিলনৰ কাৰণে সোনকালে সক্ৰিয় কৰি তুলিব পাৰি আহক তেনেহ'লে আজি আমি এই ভিডিঅ'টোৰ যোগেদি এই কথাখিনি জানি লওঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব মহিলাক এই জেগাত ধৰিলেই লগে লগে উত্তেজিত হৈ পৰে মহিলা আৰু পুৰুষৰ উত্তেজনাৰ বহুত শৰীৰৰ অংগ দেখিবলৈ পোৱা যায় এই অংগসমূহতেই মিলন কৰাৰ সহায়ক বুলি কোৱা হয় এই জেগাত চুলেই লগে লগে উত্তেজিত হৈ পৰে আৰু মিলনৰ কাৰণে ব্যাকুল হৈ পৰে যৌন উত্তেজনাৰ সম্পূৰ্ণ আনন্দ লাভ কৰিবৰ কাৰণে এই জেগাত চোৱাটো অত্যন্ত দৰকাৰ এই অংগসমূহত চোৱাৰ লগে লগে পত্নী মিলনৰ কাৰণে সোনকালে সাজু হয় বা সোনকালে আগুৱাই আহে এক নম্বৰটো হ'ল মহিলাসকলৰ আঙুলিৰ লগত খেলা কৰি বা আঙুলিৰ হাত ফুৰাই উত্তেজিত কৰিব পৰা যায় আৰু মহিলাসকলে অতি সোনকালে মিলনৰ কাৰণে মান্তি হৈ পৰে আঁঠুৰ তলৰ অংশ আঁঠুৰ তলৰ পিছৰ অংশ চুই বা হাত দি চুলে লগে লগেই উত্তেজিত হৈ পৰে আৰু মিলনৰ কাৰণে হব পাৰিব আৰু সোনকালে আনন্দময় ভাৱে কৰিব পাৰিব ডিঙিত যদি আঙুলিৰে হাত বুলাই বা চোম্বন কৰে তেনেহলে মহিলা বা পুৰুষৰ দুয়োজনেৰে সমানে অতি সোনকালে উত্তেজিত হৈ পৰা দেখিবলৈ পোৱা যায় উদ হল উত্তেজিত কৰাৰ এক অংগ উঠত চুলে বা চুম্বন কৰিলে উত্তেজিত হৈ পৰে মহিলাসকল বা পুৰুষসকল মহিলাসকলতকৈ পুৰুষসকল আগতেই উত্তেজিত হয় যদিও মহিলাসকলে লাজত উত্তেজিত কিছু দমাই ৰাখিবলৈ চেষ্টা কৰে সেইকাৰণে উঠত যদি চুম্বন কৰা হয় তেনেহলে মহিলাসকল অতি সোনকালে উত্তেজিত হৈ পৰে মহিলাৰ সবাতোতকৈ উত্তেজিত জাগা হল কাণ মহিলাসকলক উত্তেজিত কৰিবৰ কাৰণে কাণত চুম্বন কৰাটো বা কাণত চোৱাটো দৰকাৰ বা কাণৰ লগত খেলা কৰিব পাৰে কাণত এবিধ শিৰা থাকে তাৰ ফলত মহিলাসকল অতি সোনকালে উত্তেজিত হৈ পৰে আৰু তাৰ ফলত আপোনালোকে দাম্পত্য জীৱনত মিলনৰ আনন্দ লাভ কৰিব পাৰিব দুয়ো পতি আৰু পত্নীয়ে হয়তো আপোনালোকে সুন্দৰভাৱে এই ভিডিঅ'টোৰ যোগেদি বুজি পালে যদি আপোনালোকৰ কিবা সমস্যা থাকি গ'ল তেনেহ'লে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব পাৰে মই ইয়াৰ পিছৰ ভিডিঅ'টোতে আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম সেই ভিডিঅ'টো আৰু আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব আকৌ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ